হেল্ল' বন্ধুসকল, অসমৰ এটি সম্পদ দেখুৱাইছোঁ, যিটো সম্পদ নৱপ্ৰজন্মৰ ফালৰ পৰা হেৰাই গৈছে। এইটো এৰি পলু দিছে, লাইন লাইনকৈ এৰি পকা আহিছে, পুহি আছে এগৰাকী মুকবতী মহিলা, আৰু সেয়া নৱপ্ৰজন্ম লাগি গৈছে পাত দিয়াত, আৰু এয়া পাত মজুত ৰাখিছে, ঘৰত মজুত ৰাখিছে, চাম চাম হিচাপে কৰি আছে, স্বাৱলম্বী শ্ৰম কৰিছে, দৈনিক শ্ৰম কৰিছে। নৱপ্ৰজন্ময়ো এয়া দেখিছে, শিকি আছে, বৰমাহঁতৰ লগত শিকি আছে নৱপ্ৰজন্মই, গতিকে সকলোৱে শিকিছে। গতিকে পলু পালনৰ ক্ষেত্ৰত সকলোৱে পুহিব লাগে, এই সম্পদ ভাগ জীয়াই ৰাখিব লাগে। আৰু এৰি চাহিদা ক্ৰমণে ক্ৰমণে বাঢ়ি গৈছে, তাৰ লেটাটোৰ দাম বহুত হৈছে, এৰি সূতাটোৰ দামটো আছেই। গতিকে এনেধৰণৰ এৰি পালন কৰিও একো একোটা মানে পৰিয়াল সংস্থাপন হ'ব পাৰে। বাইদেউ অকণমান এইখিনি আহিব নেকি, আপোনালোকে কিমান বছৰ হ'ল পলু পোহা অকণমান জনাব? হেৰি, 5 বছৰ হ'ল, এতিয়া 6 বছৰ সোমাইছে। হয়, অকণ আগত আহক। হয় কৰা, হয়, মোৰ তেনেকৈ একো ব্যৱহাৰ নাই। মোৰ পলু পালন কৰিয়ে মোৰ ল'ৰা খেলিবলৈও যায়, পঠিয়াওঁ। হয়, দুটা খেলত আছে, ৰেচলিঙত আছে, বডি ফিল্ডাৰত আছে, বহুত দূৰ দূৰলৈকে খেলিবলৈ গৈছে। হয়, দিল্লী, হাৰিয়ানা, হয়, ৰাজস্থান। আপুনি পলু পুহি পলু পোহা পইচাৰ সৈতে পৰিয়াল চলাব চলাব পাৰে? তেনেকেই পঠিয়াই আছো, আৰু দেউতা হাজিৰা কৰে। হ্যাঁ, মই এনা টাইম পলু লাগি থাকো, আৰু কাপোৰ বওঁ ঘৰত। এৰি কাপোৰ পৰে নে কপাহী পৰে? এৰি বওঁ, তেনেকে আমাৰ শাহুজনীয়ে কাটি দিয়ে। মইতো ইমান কাটিব নাজানো, এতিয়া সৰুতে মই কেইদিনৰ মূৰত এইটো আপোনাৰ হৈ যাব? এইটো এসপ্তাহ মূৰত হৈ যাব, ভালকে সূতাটো যদি সম্পূৰ্ণ কাটিব পাৰে তেনেকে দিব। তাৰমানে বিহুলে পইচা কিমান চুবলৈ পাব? আৰু চুবলৈ পাম, পাম পাম আৰু। কেজি কেনেকে দিয়ে লতাটো? কেজিটো লতাটো মই 500 দিওঁ, আৰু ব্যক্তি হিচাপে, আৰু বাহিৰৰ মানুহে আজিকালি বজাৰত 600 টকাকৈ লওঁ, এপোৱাতে 200 টকা বুলি শুনিলো। আমাৰ বাইদেউ আপোনালোকক মানে অলপ সহায় কৰিছে নে আপুনি বাইদেউক সহায় কৰিছে? বাইদেউ কৰিছে, বাইদেউকো কৰিছো, দুই বাইদেৱে মিলি পেলাই কৰি আছো। আপোনাৰ নামটো কি আছিলে? মোৰ নাম শ্ৰীমতী কুঁৱৰী দলে। কুঁৱৰী দলে, আপোনাৰ স্বামী? স্বামী অমৰ দলে। অমৰ দলে, আপোনালোক দুইজনে মানে কি কয় 5 বছৰ দিন ধৰি পেলাই পাত পলু লাগি আছো আমি এনাতে। আপোনালোকৰ এনেই মিচিং অটোনমাছ বৰ্ডৰ ফালৰ পৰা কিবা সাহাৰ্য পাইছে? নাই নাই পোৱা নাই। নাই পোৱা? কোনো দিয়া নাই। ছেৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা নাই পোৱা? একোৱে পোৱা নাই। আমাৰ বাইদেউ নাই পোৱা, নহয় জানো? বাইদেউ পোৱা নাই বুলি কৈছে। বাইদেউ নাই পোৱা ন? একোৱে পোৱা নাই। মোৰ এতিয়া
অলপ ঘৰ মোৰ কমিলে মানে কি ইমান আমি হেৰি নহয় যে পলুটো পালন কৰোঁ আৰু তাকে বিকো ল'ৰা এতিয়া আকৌ 4 তাৰিখে খেলিবলৈ যাব দিল্লীত অনুসূচিত জনজাতি এগৰাকী মহিলাই কলে তেওঁ পুত্ৰে ৰেষ্টিং খেলে আৰু কি খেলে বুলি কলে বলিবিল্ডা খেলে, কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো সাহাৰ্য দিয়া নাই। আকৌ যিটো অসমৰ সম্পদ ছেগ্ৰিকালচাৰ এইখিনি ক্ষেত্ৰতো একো চৰকাৰে দিয়া নাই, নহয় জানো? হা, গতিকে বন্ধুসকল, এই ভিডিঅ'টো যিসকল ব্যক্তিয়ে চাই আছে তেখেতসকলে অনুভৱ কৰক, এনেধৰণৰ অনুসূচিত জাতি অনুসূচিত জনজাতি ব্যক্তিসকলে অসমৰ আপুৰুগীয়া সম্পদ আপোনালোকে জীয়াই ৰাখিছে, নহয় জানো বাইদেউ? নৱপ্ৰজন্মইটো চিনিয়ে নাপাব, নহয় জানো? মই কেতিয়াবা এটা পলু পইচা মোৰ নাটনি হয়, মই ৰাতি তাঁত বওঁ, লাইট লগাই পেলাই ৰাতিও বওঁ, তেনেকে এনভাৰ্চ পইচা আনোগৈ, আনি পেলাই মই আকৌ ল'ৰাক পঠিয়াওঁ, আৰু তাকো খোৱা তেনেকে বাহিৰৰ প্ৰটিন খুৱাব লাগে, প্ৰটিন খুৱাবও নোৱাৰোঁ, ঘৰৰ খাদ্য অকণমান খাইহে, আৰু গাত যিকণ বল শক্তি থাকে সেইকণৰে খেলে। এৰিলেটা খাই নাখায়? এৰিলেটা আপোনালোকে খায়? খাই নাখায়? খায়। এইটো খালে মানে কি 45% মাছত, মাছ মাংসতকৈ প্ৰটিনটো বেছি, খালি হাই প্ৰেচাৰ থকা মানুহে খাব নালাগে আৰু। এনেই মানে শুনামতে খেলবোৰকত তাৰ এতিয়া যি এটা প্ৰটিন পায় বুলি কয়, সেই প্ৰটিনটো কিনি খুৱাব লাগে। প্ৰটিনটোৰ দাম হৈছে 3,330 টকা নে কিমান লয় বোলে, সেইটো প্ৰটিন মই কিনি খুৱাবগৈ নোৱাৰোঁ। আপোনাৰ ল'ৰাটোৰ নাম কি আছিলে? চিন্তু দলে। বন্ধুসকল, চিন্তু দলৰ মাকে অনুৰোধ জনাইছে চিন্তু দলক, আপোনালোকে খেলাৰ ক্ষেত্ৰত ৰেষ্টিং আৰু বডিবিল্ডাৰৰ ক্ষেত্ৰত আপুনিও পুষ্টিকৰ আহাৰ যোগান ধৰিব পাৰে, মই তলৰ লিংকটো দি দিম। এনেধৰণৰ মহিলাসকলক আপোনালোকে কেনেধৰণে সহায় সহযোগিতা আগবঢ়াব নিশ্চয় গম পাইছে, চৰকাৰৰ ফালৰ পৰা সাহাৰ্য নাপালেও কিন্তু ৰাইজে নখ জোকাৰিলে নৈবই, গতিকে এনেধৰণৰ উঠি অহা নৱপ্ৰজন্মৰ তেওঁ অকণমান দিব্যাংগ, নহয় জানো আপোনাৰ ল'ৰাটো? হা, হয় নাই? অঁ, দিব্যাংগ, গতিকে এখেতৰ মানে কি কয় শিশুটো দিব্যাংগৰো, গতিকে ৰেষ্টিং আৰু বডিবিল্ডাৰ ক্ষেত্ৰত বিশেষ পাৰদৰ্শিতা দেখুৱাইছে, বিভিন্ন ঠাইত অসমৰ নহয় ভাৰতৰ বিভিন্ন ঠাইত খেলে বুলি কৈছে, নহয় জানো? গতিকে এই ভিডিঅ'ৰ জৰিয়তে ছেৰিকালচাৰৰ ডিপাৰ্টমেণ্ট আৰু ক্ৰীড়া বিভাগৰ ডিপাৰ্টমেণ্টক অনুৰোধ জনাইছোঁ, আপোনালোকে আগবাঢ়ি আহক এনেধৰণৰ মইনা দলে, ন জিন্তু দলে সহায় কৰিবলৈ খোজত খোজ মিলাই আমি আগবাঢ়ি আহিছোঁ, আপোনালোকো আগবাঢ়ি আহক। তাৰ মানসৰে সকলোৰে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি সকলো পৰিয়ালবৰ্গ সুখে শান্তিৰে থাকক তাৰ আশাৰে ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি আপুনি অনুভৱ কৰে তেতিয়া লাইক কৰক, যদি আপোনাৰ ক'ৰবাত বুকুত খুন্দা মাৰি দিছে তেতিয়া ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাই। বাইদেউ নমস্কাৰ। নমস্কাৰ সকলোকে, ধন্যবাদ, সামৰণি, ধন্যবাদ।